500 ml থাকিল না থাকিব 250 ml যেহেতু 2 অক্টোবৰৰ পৰা ৰাজ্যত 500 ml ৰ পানী বটল বন্ধ হোৱাৰ কথা ঘোষণা কৰিছিল চৰকাৰে কিন্তু সেই ঘোষণা স্থগিত ৰাখি 250 ml ৰ পানী বটল 2 অক্টোবৰৰ পৰা ৰাজ্যত নিষিদ্ধ ঘোষণা কৰা হৈছে পানীর কালিপ্রা আমি 500 লৈকে বন্ধ কৰিব খুজিছিল কিন্তু বিভিন্ন অসমীয়া থলুৱা উদ্যোগী সমূহে 500 ইউনিটৰ ইন্ডাস্ট্ৰি স্থাপন কৰিছিল তেওঁলোকে মোৰ প্ৰায় এবছৰৰ সময় বিচাৰিছে যে 500 ৰ পৰা আমি 1 লিটাৰ লৈকে আমাৰ মেচিনখনি উন্নত কৰিম গতিকে অহা কালিপ্রা 250 লিটাৰৰ বটল আমি নিষিদ্ধ কৰিম আৰু 500 তাৰ বটল আমি অহা 2 অক্টোবৰত 500 ml ৰ বটল আমি অহা 2 অক্টোবৰত নিষিদ্ধ কৰিম যাতে আমাৰ থলুৱা উদ্যোগীসকলে এই সময়ছোৱাৰ ভিতৰত নিজৰ মেচিনসমূহ পৰিৱৰ্তন কৰিব পাৰে আৰু এই মেচিনসমূহ পৰিৱৰ্তনৰ বাবে তেওঁলোকৰ যি খৰচ হ'ব তাৰ 10% খৰচ ৰাজ্য চৰকাৰে বহন কৰিব 250 অহা কালি প্ৰাপ্ত হ'ব 500 ml টো অহা বছৰ 2 অক্টোবৰৰ পৰা বন্ধ হ'ব জিবিলাক থলুৱা উদ্যোগীয়ে এই সময়ছোৱাৰ ভিতৰত 500 ml ৰ ইউনিট স্থাপন কৰিছিল তেওঁলোকে যাতে 1000 লৈকে নিজক উন্নত কৰিব পাৰে তাৰ কাৰণে মেচিনবোৰ পৰিৱৰ্তনৰ কাৰণে আমি 10% ৰাজ সাহায্য দিম পানী বটল নিৰ্মাণকাৰী প্ৰতিষ্ঠানসমূহে চৰকাৰক কিছু সময়ৰ বাবে সময় বিচাৰি সেই নিৰ্দেশনা স্থগিত ৰাখিবলৈ আহ্বান জনাইছিল আৰু সেই আহ্বানৰ প্ৰতি সহাৰি জনাই চৰকাৰে এবছৰৰ বাবে স্থগিত ৰাখিছে 500 ml ৰ পানী বটল বন্ধৰ নিৰ্দেশনা যিহেতু যন্ত্ৰপাতি সালসলনিকে ধৰি বিভিন্ন অজুহাত দেখুৱাই সেই প্ৰতিষ্ঠানসমূহে চৰকাৰক কিছু সময় বিচাৰিছিল আৰু তাৰ বাবে মুখ্যমন্ত্ৰীগৰাকীয়ে আজি ঘোষণা কৰিছে যে তেওঁলোকৰ আহ্বানৰ প্ৰতি লক্ষ্য ৰাখি এই বছৰ 500 ml ৰ পানী বটল বন্ধৰ নিৰ্দেশনা স্থগিত ৰখা হৈছে কিন্তু অহা বছৰ 2 অক্টোবৰৰ পৰা ৰাজ্যত নিষিদ্ধ হ'ব 500 ml ৰ পানী বটল পানীৰ কালিৰ পৰা আমি 500 লৈকে বন্ধ কৰিব খুজিছিল কিন্তু বিভিন্ন অসমীয়া থলুৱা উদ্যোগী সমূহে 500 ইউনিটৰ ইন্ডাস্ট্ৰি স্থাপন কৰিছিল তেওঁলোকে মোৰ প্ৰায় এবছৰৰ সময় বিচাৰিছে যে 500 ৰ পৰা আমি 1 লিটাৰ লৈকে আমাৰ মেচিনখনি উন্নত কৰিম গতিকে অহা কালিৰ পৰা 250 লিটাৰৰ বটল আমি নিষিদ্ধ কৰিম আৰু 500 লিটাৰৰ বটল আমি অহা 2 অক্টোবৰত 500 ml ৰ বটল আমি অহা 2 অক্টোবৰত নিষিদ্ধ কৰিম